অভিযান চলাইছোঁ। আজি এই অভিযানৰ যোগেদি আমি আমাৰ শাক পাচলি যিখিনি আমাৰ ইয়াত নিয়মীয়া ৰিটেইলাৰ আছে তেওঁলোকক আমি এটা কথা অৱগত কৰিছোঁ যে তেওঁলোকে কিমান টকাত কিনি আনিছে, সেই কিনি অনাৰ যিটো দাম তেওঁলোকে নিজে ঠিক কৰি লৈছে, ছাপ'জ 80 টকাত কিনি আনি তেওঁলোকে 100 টকাত বেচিম বুলি বিলাহী ঠিক কৰি লৈছে, সেইটো এটা ডিক্লেৰেশ্যন দিব কৈছোঁ, এখন হোৱাইট বৰ্ডত তেওঁলোকে লিখি ল'বলৈ আমি কৈছোঁ। আৰু লগতে এইটো কৈছোঁ যে আমি অনাগত দিনত আমি পুনৰ অভিযান চলাম, তেওঁলোকৰ এই ধৰণে তেওঁলোকে কৰিছে নাই আমি এইটো চোৱা চিতা কৰিম। আৰু যদি তেওঁলোকে আমি কোৱা কথাখিনিৰ ওপৰত গুৰুত্ব দিয়া নাই, ব্যৱস্থা লোৱা নাই, তেতিয়াহ'লে আমাৰ আইনগতভাৱে আমাৰ যি ব্যৱস্থা গ্ৰহণ কৰিব পাৰোঁ প্ৰশাসনৰ তৰফৰ পৰা, আমি তেওঁলোকৰ ওপৰত সেই ব্যৱস্থা ল'ম। আৰু আমি আশা কৰিছোঁ যে তেওঁলোকে এই ক্ষেত্ৰত সহযোগিতা আগবঢ়াব। এতিয়া বজাৰত আমি গোটেই অসমতে দেখা পাইছোঁ যে আমাৰ যিটো শাক পাচলি দামটো বৰ মানে স্কাই ৰকেটিং হৈছে, মানে যথেষ্ট বাঢ়ি গৈছে, বিশেষকৈ বিলাহীক লৈ পেলাই, সেইটো লৈ ৰাইজে বহুত অসন্তুষ্ট হৈছে। সেইকাৰণে আমাক আজি আমাৰ বাইদেউ এছ জি বাইদেউ ডাঙৰীয়া আমাক নিৰ্দেশ দিলে যে আপোনালোকে বজাৰত যাওক, প্ৰাইচৰ কি হৈছে তথা দামটো ইমান কিয় বাঢ়িছে আপোনালোকে অকণ নিৰীক্ষণ কৰক, আমাক এটা ৰিপৰ্ট জনাওক কি হৈছে, আৰু আপোনালোকে পাৰিলে ৰাইজক সকাহ দিবলৈ এটা ন্যূনতম প্ৰাইচ নিৰ্ধাৰিত কৰি থওক। আমি আহিলোঁ আজি জখলাবন্ধা ডেইলী মাৰ্কেটত আহিলোঁ, আমি চালোঁ যে ইয়াত প্ৰাইচৰ বিশেষ মানে পাৰ্থক্য আছে, তাৰতম্য আছে দামৰ, এজন দোকানীৰ লগত এজন নিমিলে। তেওঁলোকৰ আমি সোধাত তেওঁলোকে বহুত তেওঁলোকৰ মানে হেৰি ক'লে যে আমাৰ ইমান সুবিধা আছে আমি হ'লচেলতে, কিন্তু আমি তেতিয়া ক'লোঁ যে হ'লচেলত যদিও হয় হ'লচেলৰ পৰা আপোনালোকে বস্তুটো আনে, আনি পেলাই ইয়াত আমি 20 টকা লোৱাত কোনো যুক্তি নাই, আপোনালোকে খুব কমচে কম আপুনি 5 টকা প্ৰফিটত আপোনালোকে বস্তুখিনি বিকিবলৈ চাওক। সেইকাৰণে আমি এওঁলোকক আমি আমাৰ এটা নিৰ্দেশ এই দিছোঁ আমি যে আপোনালোকে মানে অতিমাত্ৰা আপুনি প্ৰফিট ল'ব নাচাব। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।